এবাৰ অসমৰ প্ৰসংগ অসমত বিজেপি এবাৰ অন্যতম ইস্যু কৰি লৈছে বদৰুদ্দিন আজমল আসলতে নিৰ্বাচনৰ বেলিকা সদায় আজমলৰ প্ৰসংগ উত্থাপন হয় নিৰ্বাচনৰ পিছতে আজমল হেৰাই যায় আজমলৰ এখন বেনাৰ যত আৰবী ভাষাত লিখা হৈছিল তাক লৈ ডাঙৰ ইস্যু হ'ল বিজেপি তাক ইস্যু কৰিলে আৰু শেহতীয়াভাৱে সাংসদ অজিত কুমাৰ ভূঞাই যি বক্তব্য আগবঢ়াইছিল যে শিৱসাগৰ এখন সভাত তেওঁ কৈছিল যে যদিহে সৈয়দ আব্দুল মালিক বা ইমৰাণ শ্বাহ সভাপতি মুখ্যমন্ত্ৰী হ'ব পাৰে তেনে বদৰুদ্দিন আজমল হ'ব নোৱাৰিবগৈ তেওঁলোকৰ এতিয়া বদৰুদ্দিন আজমলো মুখ্যমন্ত্ৰী হ'ব পাৰিব লগে লগে তেওঁৰ বিৰুদ্ধে সৰব হৈ পৰিছে বিভিন্ন নেতা বিশেষকৈ বিজেপি বিজেপিৰ সাংসদ তথা তেওঁলোকৰ দলৰ সাধাৰণ সম্পাদক দিলীপ শইকীয়াই আজি কৈছে অজিত কুমাৰ ভূঞা আচলতে এ আই ডি এফৰে ৰাজ্যসভাৰ প্ৰাৰ্থী আছিল আৰু অজিত কুমাৰ ভূঞাৰ মস্তিষ্কৰ বিকৃত হৈছে বুলিও ভয়ানক মন্তব্য আগবঢ়াইছে দিলীপ শইকীয়াই সকলোৱে জানো আমি সেই শক্তিটোক ইতিমধ্যে আমাৰ সাংসদ আমাৰ ইউ ডি এফৰ সাংসদ অজিত ভূঞা ডাঙৰীয়াই তেখেতে অসমৰ ৰাইজৰ সন্মুখত নতুনকৈ উপস্থাপন কৰিছে বদৰুদ্দিন আজমল ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'লে কোনো আপত্তি নাই বুলি তেওঁ মুকলিমূৰীয়াকৈ যোৱাকালি শিৱসাগৰত মন্তব্য কৰিছে গতিকে আমি বদৰুদ্দিন আজমলৰ দৰে এজন শিক্ষিত আৰু এজন অভিজ্ঞতাপূৰ্ণ এজন আমাৰ সংবাদ জগতৰ লগত জড়িত থকা এজন জ্যেষ্ঠ সাংবাদিক হিচাপে তেওঁ আগত যিবিলাক কথা কৈছিল এতিয়া ইউ ডি এফৰ সাংসদ হোৱাৰ পিছত কংগ্ৰেছৰ সমৰ্থনত তেওঁৰ ভাষ্যৰ পৰিৱৰ্তন হৈছে তেওঁৰ হয়তো মই আজি বিকৃত হোৱা বুলি ক'ব পাৰিম তেওঁৰ কিবা বিকৃতি হৈছে তেওঁ অজিত কুমাৰ তেওঁৰ বিকৃতি হৈছে অজিত কুমাৰ ভূঞা ডাঙৰীয়াৰ কিবা বিকৃতি হৈছে অজিত কুমাৰ ভূঞাই কিয় কৈছিল যে বদৰুদ্দিন আজমল মুখ্যমন্ত্ৰী হ'লে আপত্তি নাই সেই বিষয়ে আমি কথা পাতিম কিন্তু তাৰ আগতে আজি কংগ্ৰেছৰ হৈ স্পষ্টীকৰণ আগবঢ়াইছে প্ৰাক্তন সাংসদ আৰ পি শৰ্মাই অলৰেডি স্পষ্ট বাৰে বাৰে কৈছে মই মুখ্যমন্ত্ৰী নহওঁ বুলি আৰু কম ছিটত এ আই ডি এফ খেলিব কংগ্ৰেছৰ যদি এলায়েন্স হ'লেও তাৰপিছত সেই কম ছিটত কংগ্ৰেছে অন্ততঃ ধৰক খাটিৰে ছিট পাবই খাটিৰে ছিট পোৱা দলে ধৰক বাদ দি আজমল ডাঙৰীয়া কেতিয়াও নকয় যে মোক দিয়ক মুখ্যমন্ত্ৰী বুলি এইটো বিজেপিৰ কেইজনমান নেতাই কৈ আছে জোৰ জবৰদস্তি মানুহৰ মনত সোমাই দি আছে যে আজমলে খাব আজমলে খাব আজমলে খাব আজমল বাঘ ওলাইছে বুলি কিন্তু আজমল বাঘে নাখায় খালি আজি 15 বছৰৰ পৰা 20 বছৰৰ পৰা ৰাজনীতি কৰিছে আজমল বাঘে কেতিয়াবা খালে হয় আৰু আজমল যদি সঁচাকৈ মোগলৰ আখ্যা দিছে তৰংগৈ ডাঙৰীয়াক মোগলৰ আখ্যা দিছে আশ্ৰিত হৈছোঁ মই